আজি আমি আলোচনা কৰিম জুই বা ফায়াৰৰ ওপৰত অৰ্থাৎ এখন গাড়ী হঠাতে কেতিয়াবা জুই লাগি যাব পাৰে যিকোনো মুহূৰ্তত আৰু কি কাৰণত এখন গাড়ী হঠাতে জুই লাগি যাব পাৰে সেই কাৰণবিলাক হৈছে প্ৰথম কাৰণটো শৰ্ট সাৰ্কিট বা যান্ত্ৰিক বিজুতি দ্বিতীয় কাৰণটো হৈছে ফায়াৰ ষ্টাৰ্টেড বাই ফিউল অৰ্থাৎ তেলৰ কাৰণে তৃতীয় কাৰণটো ফায়াৰ ষ্টাৰ্টেড বাই কলিজন অৰ্থাৎ খুন্দা খালে এখন গাড়ী জ্বলি যাব পাৰে এতিয়া এই প্ৰথম কাৰণটো যেটো আমি শৰ্ট সাৰ্কিট বুলি কৈছোঁ শৰ্ট সাৰ্কিট হলে আপুনি কেনেকৈ গম পাব বা শৰ্ট সাৰ্কিট কৰ পৰা হয় কিয় হয় বা আপুনি কি কৰিব শৰ্ট সাৰ্কিট নৰ্মেলি হেপেন্স বিলো ইনষ্ট্ৰুমেণ্ট পেনেল সদায় মনত ৰাখিব শৰ্ট সাৰ্কিট নৰ্মেলি হেপেন্স বিলো ইনষ্ট্ৰুমেণ্ট পেনেল অৰ্থাৎ শৰ্ট সাৰ্কিট ডেছবৰ্ডখনৰ তললৈ হয় শৰ্ট সাৰ্কিটত কিয় হয় গোটেই কাৰেণ্টৰ তাৰবিলাক তাৰ পৰা ষ্টাৰ্ট হয় গতিকে তাতে শৰ্ট সাৰ্কিট হোৱাৰ চান্সটো বেছি শৰ্ট সাৰ্কিট হলে আপুনি কেনেকৈ গম পাব প্লাষ্টিক পুৰা গোন্ধ আহিব বা কেতিয়াবা এনেকুৱা হয় যে আপোনাৰ গাড়ীখনৰ ইঞ্জিনৰ পৰা অলপকৈ ধোঁৱা ওলোৱা দেখা পাব যদিহে আপুনি ধোঁৱা দেখিছে বা প্লাষ্টিকৰ এই পুৰা চেণ্টটো পাই আছে তেতিয়াহলে আপুনি গাড়ীখন কন্টিনিউ নকৰি কোনোবা মুকলি ঠাইত গাড়ীখন অলপ ৰাখি লৈ আপুনি চেক কৰক যদি শৰ্ট সাৰ্কিট হৈছে যি কেডাল তাৰৰ কাৰণে শৰ্ট সাৰ্কিট হৈছে সেই তার কেডাল আপুনি সেপাৰেট কৰি দিয়ক বা যদি ধোঁৱা ওলাইছে তেতিয়াহলে গাড়ীখনৰ ইঞ্জিনৰ ষ্টাৰ্টটো বন্ধ কৰি আপুনি পানী মাৰি দিয়ক গতিকে শৰ্ট সাৰ্কিট যদি আপুনি প্ৰাথমিক অৱস্থাতে পাইছে আপুনি গাড়ীখন বচাব পাৰিব কাৰণ কাৰেণ্ট কেতিয়াও ডাইৰেক্টলি জ্বলি নাযায় কাৰেণ্ট সদায় স্পাৰ্ক হয় আৰু স্পাৰ্ক হোৱাৰ সময়ত আমি লক্ষ্য কৰিলে ধৰা পেলাব পাৰোঁ অৰ্থাৎ আমি শৰ্ট সাৰ্কিটৰ পৰা ৰিয়েকশ্যনৰ কাৰণে টাইম পাওঁ আৰু এই চেণ্টটো যেটো প্লাষ্টিক পুৰা গোন্ধৰ কথা কৈছোঁ এইটো আপোনাৰ আৰু কেইটামান কাৰণত আহিব পাৰে যেটো শৰ্ট সাৰ্কিট নহ'ব পাৰে সেই কাৰণকেইটা হ'ল কেতিয়াবা আপুনি অজানিতে হেণ্ড ব্ৰেকডাল লগাই ৰাখিব পাৰে আৰু কেতিয়াবা কি হয় আপোনাৰ কুল এণ্ড শেষ হৈ গ'লে এই গোন্ধটো আহে বা ইঞ্জিন অইল শেষ হৈ গ'লে এই গোন্ধটো আহে যদি ইঞ্জিন অইল শেষ হৈছে বা কুল এণ্ড শেষ হৈছে তেতিয়া লগে আপুনি এই ইঞ্জিন অইল বা কুলেনৰ হাফৰবিলাক লগে খুলি নিদিব সদায় তেনেকুৱা হ'লে গাড়ীখন 40 পৰা 45 মিনিট ৰেষ্ট দিব যেতিয়া ঠাণ্ডা হ'ব তেতিয়া আপোনাৰ সেই কামখিনি কৰি ল'ব আৰু যদি হেণ্ড ব্ৰেক লাগি আছে হেণ্ড ব্ৰেকডাল আপুনি ৰিলিজ কৰি দিয়ক তেতিয়াও সেই গোন্ধটো নাইকিয়া হ'ব গতিকে আমি শৰ্ট সাৰ্কিটৰ কথাটো গম পালোঁ এতিয়া আহোঁ ফায়াৰ ষ্টাৰ্টেড বাই ফিউল অৰ্থাৎ তেলৰ কাৰণে জ্বলিলে আপুনি কেনেকৈ গম পাব দিছ টাইপ অফ ফায়াৰ ইউজুৱেলি ষ্টাৰ্ট আণ্ডাৰ দ্য বনেট সদায় তেলৰ কাৰণে যদি জ্বলিবলগীয়া হৈছে ই বনেটৰ তলৰ পৰা ষ্টাৰ্ট হয় অৰ্থাৎ আপুনি বনেটৰ তলৰ পৰা ধোঁৱা দেখিব যদি বনেটৰ তলত ধোঁৱা দেখিছে আপুনি এজ সুন এজ পচিবল লেট নকৰি লগে আপুনি গাড়ীখনৰ পৰা ওলাই আহক আৰু অন্য যদি কোনো আৰোহী সোমাই আছে গাড়ীৰ ভিতৰত তথা পেছেঞ্জাৰ সোমাই আছে আপুনি তেওঁলোককো এনেকুৱা এটা সেফ লোকেশ্যনলৈ লৈ যাওক য'ত গাড়ীখন জ্বলি গ'লেও তেওঁলোক অন্ততঃ বাচিব পাৰে আৰু আপুনি যিমান পাৰি ফাষ্ট 100 আৰু 101ত ডাইল কৰিব 100ত ডাইল কৰিলে আপুনি পুলিচক পাব বা 101ত যদি ডাইল কৰে তেতিয়াহ'লে ফায়াৰ ব্ৰিগেডত লাগিব গতিকে আমি যদি বনেটৰ তলত ধোঁৱা দেখিছোঁ তেতিয়াহ'লে আমি ইয়াৰ বহুত সাৱধান হ'ব লাগিব এইটো বহুত ডেঞ্জাৰিয়াছ হয় গতিকে ই তেলৰ কাৰণে যদি গাড়ী জ্বলে তেতিয়াহ'লে গাড়ীখন খুব সোনকালে জুয়ে আৱৰি ধৰিব পাৰে আৰু এটা সময়ত ই ব্লাষ্ট হৈ যাব পাৰে গতিকে খুব সাৱধান আৰু যিমান পাৰি আমি সোনকালে কামখিনি কৰি ল'ব লাগে এতিয়া তৃতীয় কাৰণটো হৈছে কি ফায়াৰ ষ্টাৰ্টেড বাই কলিজন অৰ্থাৎ খুন্দা খাই গাড়ী এখন জ্বলি যাব পাৰে যদি কলিজনৰ কাৰণে গাড়ীখন জ্বলিছে এজ সুন এজ পচিবল আপুনি ওলাই আহিব কিন্তু যদি খুন্দা খাই গাড়ী জ্বলিছে কেতিয়াও দৰজা খুলিবলৈ আপুনি ট্ৰাই নকৰিব ডু নট ট্ৰাই টু অপেন ডোৰ্ছ কাৰণ কিয় আমি পাইছোঁ যে গাড়ী ইন কেছ অফ ফ্ৰণ্টেল ক্ৰাছ যেতিয়া গাড়ী মুখামুখি খুন্দা খায় দেন ডোৰ্ছ মে নট অপেন দৰজাবিলাক লক হৈ যায় তেতিয়া আমি কি কৰিম আৰু কলিজন হ'লে গাড়ীবিলাক অভাৰটাৰ্ণ লয় গতিকে আমি যিমান পাৰি ফাষ্ট ওলাম কেনেকৈ ওলাম আমি উইণ্ডো দি ওলাব লাগিব সদায় ডু নট ট্ৰাই টু অপেন ডোৰ্ছ পুল আউট ফ্ৰম উইণ্ডো গতিকে আমি কলিজন হ'লে সদায় খিৰিকী দি ওলাবলৈ ট্ৰাই কৰিব লাগে গতিকে বন্ধুসকল আমি আজি গম পালোঁ যে এখন গাড়ী হঠাতে কি কাৰণতনো জ্বলি যাব পাৰে আৰু এই কাৰণবিলাক যদি আমি গম পাওঁ তেতিয়াহ'লে আমি নিশ্চয় ইয়াৰ কাৰণে ব্যৱস্থা ল'ব পাৰিম আৰু আমি
অলপ হ'লেও এক্সিডেণ্টৰ সংখ্যাটো ৰোধ কৰিব পাৰিম আৰু আমি নিজৰ লগতে আনকো আমি সুৰক্ষিত কৰি ৰাখিব পাৰিম। ধন্যবাদ বন্ধুসকল।